কাবেরিয়ে মাহেকে সময় বহুত বেশিক লেতেরাকে থাকে, সেইকাৰণে ভাবিলো তাইলে আজি মই এভাৰটিনৰ পেডস লৈ আহিলোঁ আৰু সেইটো কেতিয়াও লিক নহয়, ইমানে বেছি লেতেরাকৈ থাকে মানে দুৰ্গন্ধ ওলাই যায়, সেইটো কাৰণে তাইলে আজি মই এভাৰটিনৰ পেডস লৈ আহিলোঁ। এনেকৈ ইউজ কৰি পোৱা নাই, লগাই পাইছনে আজিলৈকে? নাই আজিলৈকে, সিহঁতি এইবোৰ একো চিনি নাপায়, গতিকে এক মই কেনেকৈ কেনেকৈ ক'ত লগাই মানে কেনেকৈ লগাই সকলোবিলাক দেখাবলৈ চেষ্টা মানে দেখাই দিম, কাৰণ এইটো লাজ কৰা বিষয় নহয়, বহুত বেছি দৰকাৰ হয়। হেল্লো এভৰিওৱান, আশা কৰোঁ সকলো ভালে আছে। মই কৃষ্ণা গোৱা আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আছে মোৰ লগত এইফালে কাবেৰী। কাবেৰী হাই দি দে, হাই দি দে এইফালে। আৰু কাবেৰীৰ কাৰণে আজি মই এটা লৈ আহিছোঁ এভাৰটিনৰ, এনেকৈ পিৰিয়ড কেয়াৰ দেখিছেনে মানে এটা পেডছ লৈ আহিছোঁ, কাৰণ এইটো পেডছ মই বহুত দিনৰ পৰা ইউজ কৰি আছোঁ। এভাৰটিন দেখিছেনে, এই ডিজাবল অলৱেজ মানে বহুত ছফ্ট টপ লেয়াৰ দেখিছেনে, বহুত বেছি এটা ভাল হয়। আৰু ইয়াত 40টা পেড আহে ইয়াত, কাৰণ মই যিহেতু এতিয়া ইউজ কৰি আছোঁ। ইয়াত এতিয়া আপোনাৰ আছেগৈ এনেকৈ লাইন, এটা লাইন দেখিছেনে, আৰু এইকেইটা আছেগৈ। মই যিহেতু এতিয়া ইউজ কৰি আছোঁ সেইটো কাৰণে ভাবিছোঁ একো দিওঁ, কাৰণ সিহঁতি চিনি নাপায়, সিহঁতি মানে আজিলৈকে ইউজ কৰি পোৱা নাই। লগাই পাইছনে আজিলৈকে? নাই আজিলৈকে, সিহঁতি এইবোৰ একো চিনি নাপায়, গতিকে এক মই কেনেকৈ কেনেকৈ ক'ত লগাই মানে কেনেকৈ লগাই সকলোবিলাক দেখাবলৈ চেষ্টা মানে দেখাই দিম, কাৰণ এইটো লাজ কৰা বিষয় নহয়, বহুত বেছি দৰকাৰ হয়। যিহেতু আমাৰ মাইকী মানুহৰ মাহেকীয়া সময়ত বহুত বেছি এটা ভাল প্ৰয়োজনীয় মানে পেডছ হয়, যিটো নেকি অলপো লিক নহয়, ইমানেই ছফ্ট, ইমানেই কোমল হয়, লগায়ো বহুত বেছি মই ভাল পাওঁ যিহেতু, সেইকাৰণে এইলৈ লৈ আহিছোঁ। এই যিহেতু চিনি নাপায়, সিহঁতি বহুত লেতেৰা পেতেৰাকৈ থাকে আপোনালোকে জানেই, আৰু এই কিমান বেছি মই কেয়াৰ কৰোঁ, সেইকাৰণে এতিয়া মই এইকাৰণে লৈ আহিছোঁ এভাৰটিনৰ পিয়াৰ্ছ কেয়াৰ দেখিছেনে। এয়া 40টা থাকে, এইটো এক্সাৰচাইজ হয়, ছফ্ট অফ লেয়াৰ, এভাৰটিন ডিজাবল অলৱেজ হয় দেখিছেনে, এইটো কটন ছফ্ট হয়, এয়া দেখিছেনে বহুত বেছি ভাল হয় এইটো। আৰু এয়া চাওক আপোনালোকে, এয়া দেখিছেনে, আৰু এইটো আপোনালোকে এমেজন ফ্লিপকাৰ্ট সকলোতে পাই যাব, ডিছক্ৰিপশ্যনত লিংক থাকিব, তাত গৈ আপোনালোকে টেপ কৰিব আৰু লগালগ মানে অৰ্ডাৰ দিব পাৰিব, বহুত বেছি ভাল হয় এয়া এভাৰটিনৰ পেডছ হয়, বহুত বেছি মই ভাল পাইছোঁ, সেইকাৰণে একাবেৰি দিছোঁ। কাবেৰি ধৰ এটা, এইটো আজিৰ পৰা তাই এইটো ইউজ কৰিব, মাহেকীয়া যেতিয়া হ'ব, যিসকল মহিলা মানে কি ভাবি আছে আপোনালোকে ভাল পেড চি কি আপোনালোকে তেতিয়া এইটো ইউজ কৰিব পাৰে। এভাৰটিনৰ এইটো পেডচ মানে বহুত বেছিয়ে ভাল, মই মানে বহুত বেছি ভাল পাইছোঁ, সেইটো কাৰণে আপোনালোকক ৰিকমেণ্ড কৰিম যে আপোনালোকে সেইটো পেডচ ইউজ কৰে যেন। কাবি এইটো লবি দেই, এইটো তাইৰ কাৰণে দিছোঁ, মানে সিহঁতি চিনিয়ে নাপায় ৰাইজ, এইবোৰ মানে কি দেখিয়ে পোৱা নাই আজিলৈকে তাই, আৰু মোৰ বহুত বেছি বেয়া লাগে যেতিয়া সিহঁতি মাহেকীয়া সময়ত বহুত বেছি লেতেৰা কৰি থাকে, যিমান পাৰোঁ এক মই চাফা কৰি দিবলৈ চেষ্টা কৰোঁ, আপোনালোকে সকলোৱে গম পায়, সেইকাৰণে তাইক মই এতিয়া আনি দিছোঁ। আৰু তাইক কেনেকৈ ইউজ কৰিব মই সেইটো ভালকৈ দেখাই দিব লাগিব, নহ'লেতো এনেই ৱেষ্ট হ'ব ন, এইখিনিতো এনেই ৱেষ্ট যাব, সেইটো কাৰণে তাইক মই ভালকৈ এতিয়া বুজাই দিম। তাই আৰু এক বুজাই লাভ নাই, কাৰণ কেলৈ এই পাহৰিয়ে থাকিব, সেইকাৰণে ঘৰৰ কাৰোবাক বুজাই দিম যাতে এইটো কেনেকৈ কেনেকৈ ইউজ কৰে মানে ভালকৈ, যাতে লগাই মেলি একদম আৰামত থাকিব পাৰে, বহুত বেছি অকণো লিক হোৱা চান্সেই নাথাকে, বহুত বেছি মানে একদম ছফ্ট হয়। মই এটা আপোনালোকক খুলি পেলাই দেখাই দিছোঁ, এয়া চাওক, এয়া একদম, এয়া দেখিছেনে কিমান বেছি একদম ধুনীয়া হয়, অলপো লিক হোৱা চান্সেই নাথাকে, এয়া এয়া এইটো। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, কেনেকুৱা পেলাই জনাব, যদি আপোনালোকে বিচাৰে এভাৰটিনৰ পেডছ আপোনালোকে ইউজ কৰিব পাৰে, বহুত বেছি মই ভাল পাইছোঁ আৰু আপোনালোককো সেইকাৰণে জনাই দিছোঁ, এইটো বহুত বেছি ভাল, আৰু লাজ কৰিবলগীয়া কোনো কথা নহয়, এহেঁতি এনেকুৱা ছোৱালী যিহেতু গম নাপায় এনেকুৱা এটা যে পেডছ আছে, এনেকুৱা এটা কিবা আছে বুলি, সেইটো কাৰণে তাইক এতিয়া মোৰ ফালৰ পৰা এইটো দিছোঁ, আৰু তাইক আপোনালোকে সকলোৱে জানে মই বহুত বেছি মানে চাফাকৈ ৰাখিব চেষ্টা কৰি থাকোঁ, সেইটো কাৰণে তাইক দিছোঁ এইটো গোটা পেকেটটো। আৰু এতিয়া মই এক আৰু নেক্সট ভিডিঅ' আহিব, এইকেইটা অলপ চাফ চাফ কৰিব আছে, বাকী আজি ভিডিঅ'টো ইমানেই, কেনেকুৱা পালে আপোনালোকে জনাব দেই, আৰু যদি ভাল পালে তেন্তে আপোনালোকে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ফ'ল' কৰি দিব দেই, আৰু এনেকৈ সকলোকে যাতে সহায় কৰি যাব পাৰোঁ তাৰ কাৰণে আশীৰ্বাদ কৰিব। বাই বাই, তুমি বাই বাই দিলে, বাই বাই।